हे दोस्तों आज मैं जो आपलोर ऊर नतुन एट भिडिओ नतुन टपिक लज कथ पाती माटर ऊपर माटि की बस्तु आपलोर जो माटि आपलोर चुनाव पड़े अनलाइन आपलोर कि माटि और आपल रूम रेन्ट थे अपना जो भविष्य माटि लम भाई तेनालीरें मोर भिडिओ शेष लेकिन चाक और आपल घरते बहि चाह पड़े आपलोर कि माटि आपनर नाम नामजारी से ना आपनर पट्टा कई जन मानुे आए সকলোবোৰ কথা আপোনালোকে অনলাইনত ঘৰতে বহি চাব পাৰিব আমাৰ অসমখন বহুত এডভান্স হৈ গলে দিয়া আপোনালোকে ঘৰতে বহি অনলাইনত চাব পাৰে সো ফ্ৰেণ্ডছ কেনেকৈ চাব পাৰি কি কৰিব পাৰি সকলোবোৰ কথা আপোনালোকে আজি মই এই ভিডিঅটোত কম আপোনালোকে কেৱল মোৰ ভিডিঅটো স্কিপ নকৰক হেকলৈকে চাই থাকক আপোনালোকে শিকি যাব যে ঘৰতে বহি আপোনালোকৰ মাটি ডোখৰ কেনেকৈ চাব সো ফ্ৰেণ্ডছ আজি ভিডিঅটো মই আৰম্ভ কৰো তাৰ আগতে আপোনালোকে যদি মোৰ চেনেলটো নতুনকৈ ভিজিট কৰিছে তেন্তে জেডি নামৰ কা খৰং আছে বুলি ক্লিক কৰি মোৰ চেনেলটো সাবস্ক্রাইব কৰক আৰু নটিফিকেশ্বন বেল আইকনটো ক্লিক কৰক তেতিয়াহে সকলোকে আকৌ हे दोस्तों आपनलोगर माटिखिनि साबर कारणे आपनलोगे कि करिबो लागिबो आपनलोगे गुगलत सार्च करिबो लागिबो एनेकै रेभिनिउ आर ए भि एते आहि गयसे रेभिनिउ आसाम एनेकै आपनलोगे सार्च कर दिय गुगलत आपनलोगे एनेकै सार्च कर दियार पिस आपनलोगर एनेकै एखन पेज आहिबो आपनलोगे साबो इयात कतो जाबो ना लागे आपनलोगे कत जाबो लागिबो फ्रेंड्स एटुत आपनलोगे देखिबो पाइसे रेभिनिउ आसाम এইটোত আপোনালোকে ক্লিক কৰিব লাগিব এইটো আপোনালোকে এনেকৈ ক্লিক কৰি দিওক এইটো ক্লিক কৰি দিয়াৰ পিছত ফ্ৰেণ্ডছ আপোনালোকে এনেকৈ এখন পেজত আহি পাব এনেকৈ এখন পেজত আহি পাব ইয়াৰ পিছত আমি ফ্ৰেণ্ডছ কি কৰিব লাগিব আপোনালোকক কৈ আছো যেতিয়া আমি মাটিখিনি চাম জমাবন্দীত ক্লিক কৰিব লাগিব এইটো আপোনালোকে চাইডত দেখিব পাইছে জমাবন্দী জমাবন্দীত এনেকৈ ক্লিক কৰি দিওক ভিউ মোডত ক্লিক কৰি দিয়াৰ পিছত ফ্ৰেণ্ডছ আমি বেলেগ এখন পেজত গৈ পাম এই পেজখনত আহিবলৈ ফ্ৰেণ্ডছ ইয়াতে আমি সকলোখিনি কাম কৰিব লাগিব আপোনালোকৰ মাটিখিনি কোট আছে কি আছে সকলোবোৰ ডিটেইলছ আপোনালোকে ইয়াত দিব লাগিব আপোনালোকে ফ্ৰেণ্ডছ ডিস্ট্ৰিক্টটো ইয়াত সিলেক্ট কৰিব লাগিব আপোনালোকে এইখিনি দেখিব পাইছে ডিস্ট্ৰিক্ট আপোনালোকে এইখিনি ডিস্ট্ৰিক্টটো সিলেক্ট কৰিব লাগিব ডিস্ট্ৰিক্টটো সিলেক্ট কৰাৰ পিছত ফ্ৰেণ্ডছ কি কৰিব লাগিব মই যিকোনো এটা দেখাই দিছোঁ আপোনালোকক মই এইটো নলবাৰীৰে দেখাই দিছোঁ নলবাৰী সিলেক্ট কৰিলোঁ মই তাৰপিছত আহিল কি চক্ৰ তাৰমানে আপোনালোকৰ ৰাজচক্ৰ কি চাৰ্কেল কি চাৰ্কেলটো ইয়াত দি দিব চাৰ্কেল ধৰক মই নলবাৰী দি দিলোঁ তাৰপিছত আহিল ফ্ৰেণ্ডছ এইটো গাঁও আপোনালোকৰ টাউন চহৰ গাঁও ক'ত আছে মাটিখিনি আপোনালোকে ইয়াত ক্লিক কৰিব লাগিব এনেকৈ মই দি দিলোঁ ক্লিক কৰি তাৰপিছত ফ্ৰেণ্ডছ আমি এখন বেলেগ পেজত গৈ পাম এইখন পেজত আহি পালোঁ ফ্ৰেণ্ডছ এইখন পেজত কি কৰিব লাগিব আপোনালোকে চাই থাকক আপোনালোকে যদি ডাক নম্বৰেদি আপোনালোকৰ মাটিখিনি চাব খোজে তেন্তে এইটোত কৰিব লাগিব যদি আপোনালোকে চাব খোজে আপোনালোকৰ পাট্টা নম্বৰ তেনেহ'লে ফ্ৰেণ্ডছ ইয়াত পাট্টা নম্বৰটো ক্লিক কৰিব লাগিব যদি আপোনালোকে আপোনালোকৰ পাট্টাদাৰৰ নামত চাব খোজে আপোনালোকৰ মাটিখিনি তেন্তে আপোনাৰ আপুনি ইয়াত আপোনাৰ নামটো চাৰ্চ কৰিব লাগিব আপোনাৰ নামটো চাৰ্চ কৰিলে আপোনালোকৰ মাটিখিনি আহি যাব ফ্ৰেণ্ডছ আপোনালোকে চাওক ইয়াত নামটো আপোনালোকে চাৰ্চ কৰিব লাগিব ফার্স্ট কথা যদি আপনাদের নামে দিয়ে আপনার মাটিখিনি চাব খোঁজে সেকেন্ড আপনার পাট্টা নাম্বার আপনার যদি পাট্টা নাম্বার আছে পাট্টা নাম্বারটো দি ইয়াত চাব পারে আপনার মাটিখিনি থার্ড হল ফ্রেন্ডস ডাক নম্বর আপনার ডাক নম্বর যদি আছে আপনার ডাক নম্বর দিয়ে মাটিখিনি চাব পারে সো ফ্রেন্ডস ইয়াত ক্যাপচাটো দি দিব এতিয়া আহা নে মন নেটসলোর কারণে ফ্রেন্ডস আহি যাব এনেকৈ আহি গল আপোনালোকে যদি পাট্টা নম্বৰ মাৰি চাব খোজে আপোনালোকে পাট্টা নম্বৰ মাৰি চাব পাৰিব যদি আপোনালোকে পাট্টাদাৰৰ নাম মাৰি চাব বিচাৰে তেন্তে আপোনালোকে পাট্টাদাৰৰ নাম মাৰি চাব পাৰিব আপোনালোকে যদি ডাক নম্বৰ মাৰি চাব বিচাৰে আপোনালোকৰ মাটিখিনি আপোনালোকে ডাক নম্বৰ মাৰি চাব পাৰিব সো ফ্ৰেণ্ডছ মই চাইছোঁ পাট্টাদাৰৰ নাম মাৰি মই মাটিখিনি চাম পাট্টাদাৰৰ নাম মাৰাৰ আগতে ফ্ৰেণ্ডছ কি কৰিব লাগিব কেপচা টাইপ হেয়াৰ ইয়াত কেপচা এটা আহিব এইটো টাইপ কৰিব লাগিব ফ্ৰেণ্ডছ তাৰ আগতে আপোনালোকে এটা কথা মই জনালোঁ যে ইয়াত কি লিখিছে চাই লওক এইখিনিত নোট দিছে এটা কি দিছে চাওক ফ্ৰেণ্ডছ প্লিজ ডণ্ট ইউজ এক্সটাৰ্নেল কীবৰ্ড তাৰমানে আপোনালোকৰ মোবাইলৰ যিখন কীবৰ্ড আছে সেইখন ইয়াত ব্যৱহাৰ কৰিব নোৱাৰে এইখন কীবৰ্ড ইয়াত ব্যৱহাৰ কৰিব লাগে ইয়াত এখন কীবৰ্ড আহিব ইয়াত কেপচাটো টাইপ কৰাৰ কাৰণে আপোনালোকে কীবৰ্ডখন ইউজ কৰিব পাৰিব আপোনালোকৰ যিখন কীবৰ্ড ইয়াত কেপচাটো মই দি দিছোঁ ভি ফ'ৰ তাৰপিছত জে এ তাৰপিছত এছ মই এইখন দিলোঁ ইয়াত কিন্তু পিছৰটো কৰিবৰ কাৰণে ফ্ৰেণ্ডছ এইটো এইটো মই যে পাট্টাদাৰৰ নামটো লিখিম এই নামটো লিখাৰ সময়ত মই দিব নোৱাৰোঁ যে মোৰ এক্সটাৰ্নেল যিখন কীবৰ্ড আছে মোৰ মোবাইলত সেইখন কীবৰ্ড ব্যৱহাৰ কৰিব নোৱাৰোঁ মই ব্যৱহাৰ কৰিব লাগিব ফ্ৰেণ্ডছ এইখন কীবৰ্ড ব্যৱহাৰ কৰিলেহে আপোনালোকে নামটো চাৰ্চ কৰি আপোনালোকে চাব পাৰিব যে পাট্টাদাৰৰ নাম্বাৰটো বা পাট্টাৰ নাম্বাৰটো আপোনালোকে বহুৱাই চাব পাৰিব চ' ফ্ৰেণ্ডছ মই ইয়াত টাইপ কৰিছোঁ এটা নাম মই নামটো লিখি ললোঁ নামটো লিখি লোৱাৰ পিছত ফ্ৰেণ্ডছ ইয়াত চাৰ্চ বটনটো টিপিব লাগিব এইটো যে আপোনালোকে দেখিব পাইছে এইটো বটনত ক্লিক কৰি দিব লাগিব চাৰ্চ ক্লিক কৰি দিয়াৰ পিছত ফ্ৰেণ্ডছ গোটেইখিনি আহিব পাট্টা নং
খেরাস মিয়াদি পাট্টা খাতা মৌজা আপনার সকলবর ইয়াত আহি গল আপনাদের দেখি পাইছে এই তারপর ফ্রেন্ডস কল ক্লিক করব লাগবে এইট পাট্টা নগর যেট আছে এই ক্লিক করে দিব লাগবে এনেক এই ক্লিক করে দিয়ার পিছন সি জমাবন্দী আপনাদের জমাবন্দী চাব পড়ে এই নামর এনেক সি জমাবন্দীত মানে ক্লিক করে দিল সি জমাবন্দী ক্লিক করে দিয়ার লগে ফ্রেন্ডস কি হবো এই সম্পূর্ণ জমাবন্দী আহি গল ফ্রেন্ডস আপনাদের দেখি পাইছে সম্পূর্ণ জমাবন্দী ইয়াত আহি গেছে এই যে জমাবন্দী আহি গেছে কার কার নাম আছে সেই পাট্টাত সেই পাট্টাত নামত কার কার মাটি আছে কিমান আছে সকলব ইয়াত আহি গেছে ফ্রেন্ডস আপনাদের দেখি পাইছে ঠিক আপনাদের এনেক আপনাদের মাটিখিনে চাব পড়ে আপনাদের মাটির নাম আছে না নাই এই জমাবন্দী হয় কিমান রাজহ দিয়ে স্থানীয় কর কিমান সকলব ইয়াত ফ্রেন্ডস আছে আপনাদের আপনাদের মাটিখিনি ঠিক এনেক চাব পড়ে সো ফ্রেন্ডস এটা আহ আমি ভিডিওটির পিছর অংশলে হে দোস্ত আপনার মানে শিকাই দিল আপনার মাটিখিন কেন চাব অনলাইনত আপনার যদি অনলাইনত কিনা ভুল হয়ে আছে তেন্তে অতি সোকালে মন্ডলের তাত গিয়ে আপনার শুদ্ধ করে লোক আর যদি ভুল নাই তেন্তে মন্ডলের তাত যাবলগা দরকার নাই আপনার ঘরতে চাব পারে আপনার মাটিখিন ঠিকই আছে না আপনার মত কিমান মাটি আছে আপনার পাট্টাত কিমান মাটি আছে আপনার লগর অফিসর পাজরে কিমান মাটি আছে আপনি সকলব চাব পারে তাত গিয়ে আপনার কেবল রেভিনিউ আসাম ওয়েবসাইট যাও আর জমাবন্দীত ক্লিক করো জমাবন্দী ক্লিক করে আপনাদের নিজের ডাক নম্বর পাট্টা নম্বর বা আপনার নাম তো সার্চ করে আপনার মাটিখিন চাই লোক সো ফ্রেন্ডস আজি ভিডিওটি আপনাদের কেনে পালে মোট কমেন্ট সেকশনত জানাব লাইক করো ভিডিওটি কমেন্ট করো আর আপনাদের সাবস্ক্রাইব করবলে নাপাহরিব প্লিজ আপনাদের মোট চ্যানেল সাবস্ক্রাইব করে দিব আর নোটিফিকেশন বেল আইকনটো ক্লিক করে দিব তেতিয়াই সকলকে আগর মোট ভিডিওবোর চাব পারিব সো ফ্রেন্ডস আজিরে এসে গুড বাই জয় অসম।